Hello guys, just small Facebook page or not a video like Hokolo ke swagatam janaisu. Aji eta topic discuss korim apunalokor majot. Topic to hoise parents ok loi, mane ma bapek kok loi eta video. Karon ma bapekor kotha kobole hole ko mane ghonta ghonta kele din rati 24 ghonta koleo hek no hoy. But ketaman important kotha kom je aji kali homajot dekhise ne ma bapek kiman elagi hoise. Kiman video dekho je বুড়া কালত মাকক কষ্ট দিয়া বাপেকক কষ্ট দিয়া মাকক অনাথ আশ্রমত থৈ দিয়া মানে বৃদ্ধাশ্রমত থৈ দিয়া বাপেকক বৃদ্ধাশ্রমত থৈ দিয়া বহুত দেখি আছো সো হিহতে বাৰু এবাৰো ভাবে নাই হিহতৰ লৰা ছোৱালী হোৱাৰ পিছত হিহতেটো ৰিয়েলাইজ কৰে নাই যে আমাৰ লৰা ছোৱালীক আমি যিমান কষ্ট কৰি পুহিছোঁ যিমান কষ্ট কৰি ডাঙৰ কৰি আছোঁ আমাৰ নিজৰ মা বাপেকক আমাক সিমানে কষ্ট কৰি ডাঙৰ দীঘল কৰিছে লিখা পঢ়া কৰাইছে ভাল এটা হয়তো চাকৰি দিছে বা কিছুমানে চাকৰি কৰিব পৰা নাই ভাল বিজনেছ কৰিছে ভাল মানুহ ঘৰ দিছে প্ৰত্যেকৰ মা বাপেকে বিচাৰে যে নিজৰ সন্তান ল'ৰা ছোৱালী ভাল মানুহ হওক বাট তাৰ ক্ষেত্ৰত কিছুমান মা বাপেক হয়তো ছাকচেছফুল নহ'বও পাৰে সেই বুলি মা বাপেকক দুখ দি বা ব্লেম কৰি একো লাভ নাই কাৰণ কোনো মা বাপেকে নিবিচাৰে নিজৰ ল'ৰা ছোৱালী বেয়া হওক বুলি চবেই নিজৰ ল'ৰা ছোৱালী ভাল হওক বুলিয়ে বিচাৰে কিন্তু তাৰ ভিতৰত কিছুমান ছাকচেছফুল নহয়গৈ কিছুমান বেয়া হৈ যায় বেয়া সংগত দুখতো বহুত ল'ৰা ছোৱালী বেয়া হয় বাহিৰত পঢ়িব দি দিয়ে তাত লগ সংগ পায় বেয়া কাম কৰি মদ ভাং খাই বেয়া হৈ যায় বাট আৰু কিছুমান আছে বহুত শিক্ষিত হয় বাহিৰত পঢ়ায় বহুত ডাঙৰ ডাঙৰ চাকৰি কৰে সেইসকল মানুহৰ মা বাপেক বহুতে আছে বৃদ্ধাশ্ৰমত থাকে কি কাৰণে থাকিব লগা হয় সিহঁতে এবাৰো নাভাবে যে ইমানখিনি কষ্ট ত্যাগ কৰি মা বাপেকে পঢ়াই শুনাই আজি এইটো অৱস্থাত কৰিছে আৰু সেই মা বাপেকক মই টাইম দিব নোৱাৰি মই বৃদ্ধাশ্ৰমত ৰাখিম সেইসকল মানুহে বাৰু এবাৰ ভাবে নাই সিহঁতৰ ল'ৰা ছোৱালী হোৱাৰ পিছত সিহঁতে এইটো ৰিয়েলাইজ কৰা নাই যে সিহঁতে যেনেকৈ কষ্ট কৰি নিজৰ ল'ৰা ছোৱালী ডাঙৰ কৰিছে সিহঁতকো সিহঁতৰ মা বাপেকে একেটা কষ্ট কৰিয়ে ডাঙৰ কৰিছে আৰু সেই মা বাপেকক এনেকুৱা কৰা মানুহখিনিয়ে ফিউচাৰত সিহঁতৰ ল'ৰা ছোৱালীৰ পৰাই একে ট্ৰিটে পায় সেইটো ওপৰলাই সেইটো দিয়ে যে তুমি তোমাৰ মা বাপেকক যিমান ইম্পৰ্টেঞ্চ দিবা যিমান সেৱা শুশ্ৰূষা যিমান গুৰুত্ব দিবা যিমান খেয়াল ৰাখিবা ইন ফিউচাৰ তোমাৰ ল'ৰা ছোৱালীয়ে তোমাক সিমানখিনি কৰিব আৰু আজিকালি যি দেখি আছোঁ সমাজত নিউজত ফেচবুকত মানে য'তে আৰু যে মা বাপেকক ইমান এলাগি কৰা আৰু কিমান কিমান ডাঙৰ ঘটনা অলৰেডি হৈ গৈছে আপোনালোকে ফেচবুক চোৱাসকলে বা নিউজ চোৱাসকলে গম পায় সেইবোৰ ডিছকাছ নকৰোঁ বাট মা বাপেকক সন্মান কৰক মা বাপেকৰ কষ্টৰ মূল্য দিয়ক মা বাপেকে আপোনাৰ পৰা কোটি কোটি টকা নিবিচাৰে বুঢ়া কালত আপোনাৰ পৰা অকণমান মৰম স্নেহ অকণমান প্ৰয়োজনীয় সিহঁতৰ লগত আপুনি অকণমান টাইম স্পেণ্ড কৰক আপুনি মৰমত মাত এষাৰ দিয়ক দিনটোত এবাৰ হ'লেও আপোনাৰ মা বাপেকৰ খবৰ লওক বাহিৰত আছে যদি ফোন কৰি খবৰ লওক ভিডিঅ' কল কৰক ঘৰত আহিলে মা বাপেকৰ লগত অকণ টাইম স্পেণ্ড কৰক সিহঁতে তাৰ বাহিৰে একো নিবিচাৰে মই এগৰাকী মাক হিচাপে মই এইটো অনুভৱ কৰিব পাৰোঁ যে এটা সন্তান ডাঙৰ কৰা কিমান কষ্টকৰ আৰু সেই কষ্ট কৰাৰ পিছত এগৰাকী মাক বা এগৰাকী বাপেক যেতিয়া এলাগি হ'ব লগা হয় সিহঁতৰ মনত কিমান আঘাত পায় কিমান কষ্ট পায় আৰু আপুনি হাজাৰ ধৰ্ম পালন কৰক হাজাৰ নিজৰ ধৰ্ম বিশ্বাস কৰি হাজাৰ পূজা অৰ্চনা নামাজ ৰোজা যি কৰক একো কাম নাই যদি আপুনি নিজৰ মা বাপেকক আপুনি ভালকৈ চোৱা চিতা নকৰি আপুনি অকল সেইবিলাক কৰিলে আপোনাক ওপৰলৈ কেতিয়াও নাচায় ওপৰলৈ কৈছে যে ওপৰলাৰ পিছত যদি আপুনি কাৰোবাক সন্মান কাৰোবাক মৰম কাৰোবাক মান সন্মান দিয়ে সেইটো হৈছে মা বাপেক পেৰেণ্টছ পেৰেণ্টছৰ বাহিৰে আপুনি কাকো হেৰি কৰি লাভ নাই কাৰণ পেৰেণ্টছে আপোনাক কষ্ট কৰি হেৰি কৰিছে গতিকে দেখোঁ যে বহুত দুখীয়া মানুহৰ কিছুমান কাহিনী ভিডিঅ'বিলাক দেখোঁ যে ইমান ৰিক্সা চলাইছে গোটেই দিনটো এজন বাপেকে কেলৈ একমাত্ৰ নিজৰ ল'ৰা ছোৱালী নিজৰ পৰিবাৰ বা ফেমিলিক সুখত ৰাখিবলৈ আৰু এগৰাকী মাতৃয়ে বিনা বেতনত গোটেই লাইফ শুশ্ৰূষা কৰে নিজৰ ল'ৰা ছোৱালীক যেতিয়ালৈকে পাৰে এগৰাকী বৃদ্ধ মাতৃও বহি থাকে যে নিজৰ ল'ৰা বা ছোৱালীক ঘৰত আহিলে একেলগে খানা খাব
গতিকে মাক যিমানে বৃদ্ধ নহওক যিমানে বুঢ়া নহওক নিজৰ ল'ৰা ছোৱালীক সদায় সৰু বুলিয়ে ভাবে আপুনি সেইটো সদায় মনত ৰাখিব আৰু দিনটোত এবাৰ হ'লেও নিজৰ মা বাপেকৰ খবৰ লওক যেতিয়া আপোনাৰ মা বাপেক এই পৃথিৱীত নাথাকিব তেতিয়া আপুনি পলে পলে ৰিয়েলাইজ কৰিব যে মই থকা অৱস্থাত কেলেই টাইম স্পেণ্ড নকৰিলোঁ কেলেই টাইম নিদিলোঁ কেলেই ফোনত ফোন কৰি কথা নাপাতিলোঁ কেলেই মৰম নকৰিলোঁ কেলেই ইটো নিদিলোঁ সিটো নোখোৱালোঁ পিছত পস্তাই লাভ নাই যেতিয়া আপোনাৰ লগত আছে তেতিয়া আপুনি মৰম কৰক ভাল পাওক সন্মান কৰক কাৰণ এবাৰ গুচি যোৱাৰ পিছত আপোনালোকে দুনাই ছেকেণ্ড আপুনি কেতিয়াও নিজৰ মা বাপেকক নাপায় গতিকে পিছত ৰিয়েলাইজেশ্যন কৰাতকৈ থকা অৱস্থাত ভালকৈ মৰমত থাকক সেইটোৱে মোৰ সকলোলৈ আহ্বান জনা মানে জনাওঁ কাৰণ এনেকুৱা ঘটনা ফেচবুকত যাতে আৰু আমি পাবলগীয়া নহয় কোনো বৃদ্ধাশ্ৰম কেলেই প্ৰয়োজন হয় নিজৰ ল'ৰা ছোৱালী থাকোঁতে বৃদ্ধাশ্ৰমৰ প্ৰয়োজন হয় জানো কেতিয়াও নহয় চ' চবেই নিজৰ মা বাপেকক ৰেচপেক্ট কৰক ভাল পাওক মৰম কৰক সন্মান কৰক সিহঁতৰ যিটো সিহঁতে যিমান কষ্ট সেইখিনি এবাৰ ভাবক নিজৰো ল'ৰা ছোৱালী হ'ব বা কিছুমানৰ হৈছে ফিউচাৰত হ'ব লগা আছে চবেই ভাবক মা বাপেকক সন্মান কৰক জাষ্ট আজিৰ ভিডিঅ'টো পেৰেণ্টছক লৈ মা বাপেকক লৈ কাৰণ এগৰাকী ছোৱালী যেতিয়া মাতৃ হয় তেতিয়া আগত ছোৱালী যেতিয়া বিয়াৰ আগত তেনেকুৱা ফিলিংছ বুজি নাপায় বহুতে যে মা বাপেক কি যে মা মানে কিনো সদায় বিয়াৰ আগত মাৰ লগত ছোৱালী ল'ৰা বা কাজিয়া হয় চিম্পল কিন্তু যেতিয়া সেই ছোৱালীজনী বিয়া পাতি এগৰাকী সন্তানৰ মাতৃ হয় তেতিয়া পলে পলে ৰিয়েলাইজ কৰে যে সঁচাকেই মায়ে দেখোন বহুত কষ্ট কৰি মোক ডাঙৰ কৰিছে মই যেনেকৈ মোৰ ল'ৰা বা ছোৱালীক ইমান কষ্ট কৰি ডাঙৰ কৰি আছোঁ মোকোতো মোৰ মাকে তেনেকৈয়ে কষ্ট কৰি ডাঙৰ কৰিছে সেই ৰিয়েলাইজেশ্যনটো যেতিয়াহে এগৰাকী ছোৱালীয়ে মাকক কেতিয়াও এলাগী কৰিব নোৱাৰে বাট বহুত ল'ৰা আছে বিয়াৰ পিছত মাকক এলাগী কৰিব লয় সেইটো একমাত্ৰ বোৱাৰীৰ কাৰণে হয় বোৱাৰী যদি ঠিক থাকে কোনো ল'ৰাই মাকক এলাগী কৰিব নোৱাৰে চ' সকলো বোৱাৰীক কৈছোঁ ছোৱালীক কৈছোঁ ল'ৰাক কৈছোঁ মা বাপেকক সন্মান কৰক নিজৰ মাকক সন্মান কৰক নিজৰ মাকক মৰম কৰক কেয়াৰ লওক এবাৰ গুচি যোৱাৰ পিছত আৰু সেইদিন কেতিয়াও ঘূৰাই নাপায় চ' যিকেইটা দিন আপোনালোকে মা বাপেকৰ লগত টাইম স্পেণ্ড কৰিব পাৰিছে টাইম স্পেণ্ড কৰক এনজয় কৰক লাইফ সুখী ৰাখক ধন্যবাদ।